অসমত বসবাস কৰা প্ৰতিটো খিলঞ্জীয়া জাতি জনজাতিৰ লোকসকল ইয়াত সুৰক্ষিত হৈ থাকিব, এইটো কথা স্পষ্ট। মই কৈছোঁ নহয়, ফুটবল খেল টুৰ্ণামেণ্টটো হ'ব লগা আছে, বিভিন্ন জনে মানে এপ্লিকেশ্যন কৰিছে, মই টীম বনাইছোঁ, কিবা কিবা ইলেভেন কিবা কিবি নাম দি তেওঁলোকে বনাব। এতিয়া অসম চুক্তিৰ 6 নং দফাক লৈ অপপ্ৰচাৰ চলাইছে একাংশ ছাত্ৰ সংগঠনে। 6 নং দফালৈ যিখিনি হৈছৈ আজি বিভিন্ন পাব্লিকৰ মাজত, আজি বিভিন্নজনে যেনেধৰণে অপপ্ৰচাৰ চলাই আছে বিজেপি দলটোক, ছবিটো মানে ধূলিহা কৰিবৰ কাৰণে, সেইটো সম্পূৰ্ণ মিছা কথা। অসমত বসবাস কৰা প্ৰতিটো খিলঞ্জীয়া জাতি জনজাতি সুৰক্ষিত হৈ থাকিব। অসমত বসবাস কৰা প্ৰতিটো খিলঞ্জীয়া জাতি জনজাতিৰ লোকসকল ইয়াত সুৰক্ষিত হৈ থাকিব, এইটো কথা স্পষ্ট। আৰু এই মন্তব্য গোৰ্খা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা ভাৰতীয় জনতা পাৰ্টি অসম ৰাজ্যিক সমিতিৰ কাৰ্যনিৰ্বাহক প্ৰেম তামাঙৰ। 6 নং দফালৈ যিখিনি হৈছৈ আজি বিভিন্ন পাব্লিকৰ মাজত, আজি বিভিন্নজনে যেনেধৰণে অপপ্ৰচাৰ চলাই আছে বিজেপি দলটোক, ছবিটো মানে ধূলিহা কৰিবৰ কাৰণে, সেইটো সম্পূৰ্ণ মিছা কথা। অসমত বসবাস কৰা প্ৰতিটো খিলঞ্জীয়া জাতি জনজাতিৰ লোকসকল ইয়াত সুৰক্ষিত হৈ থাকিব, এইটো কথা স্পষ্ট। বাক্সা জিলাৰ হোৱাকপুৰস্থিত বিজেপি চুকলাই চেৰফাং মণ্ডল সমিতিৰ কাৰ্যালয়ত অনুষ্ঠিত এক কৰ্মী সভাত এই মন্তব্য নেতাগৰাকীৰ। বিজেপি ৰাজ্যিক সমিতিৰ নিৰ্দেশ মৰ্মে বাক্সা জিলাৰ চুকলাই চেৰফাং সমষ্টিত উপস্থিত হোৱা একালৰ প্ৰভাৱশালী ছাত্ৰ নেতাগৰাকীয়ে গেৰুৱা বসন পৰিধান কৰি কয় যে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত শাসনাধিষ্ঠ বিজেপি দলৰ ছবি ধূলিত চাট কৰিবলৈ অসম চুক্তিৰ 6 নং দফাক লৈ ৰাইজৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিবলৈ অপপ্ৰচাৰ চলাইছে একাংশ ছাত্ৰ সংগঠনে। সেয়েহে জনসাধাৰণক অপপ্ৰচাৰৰ পৰা বলি নহ'বলৈ আহ্বান জনাইছে এইগৰাকী নেতাই। অন্যহাতে আছুৱে গঠন কৰিবলৈ আগবঢ়া আঞ্চলিক ৰাজনৈতিক দলক ফুটবল খেলৰ লগত তুলনা কৰি একালৰ ছাত্ৰ নেতাগৰাকীয়ে কয় যে যিহেতু ফুটবল টুৰ্ণামেণ্ট খেলখন হ'বলৈ গৈ আছে, গতিকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিভিন্ন নামেৰে বহুতো দল গঠন হ'ব, কিন্তু যেতিয়া ফিল্ডত নামিব তেতিয়াহে গম পাব কেইটা গ'ল খাব। লগতে তেওঁ কয় যে যিহেতু বৰ্তমান সময়ত বিজেপি চৰকাৰে সেৱাই ধৰ্ম হিচাপে ৰাইজৰ মন জয় কৰি ৰাইজৰ কাম কৰি আগবাঢ়িছে, গতিকে বিজেপিয়ে আগন্তুক 15 বছৰ কাল চৰকাৰ গঠন কৰিব। তাৰোপৰি আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে 100ৰ ঊৰ্ধ আসন লাভ কৰিবলৈ সক্ষম হ'ব বুলিও সাংবাদিকৰ আগত কয় নেতাগৰাকীয়ে। আজি ফুটবল খেলিবলৈ চবেই ইচ্ছা কৰে, নহয় জানো? ফুটবল খেলিবলৈ জাৰ্চি চাৰ্চি পিন্ধি চবেই আহে, কিন্তু জিকেতো কোনে? যোনে ভাল খেলিব সি জিকিব, নহয় জানো? যোনে ভাল খেলিব সি জিকিব। এতিয়া বহুত পাৰ্টি ওলাব, এতিয়া মানে বেলেগ বেলেগ নাম লৈ বহুত আহিব এতিয়া, নহয় জানো? এতিয়া এটা অঞ্চলত যদি ফুটবল খেলা হয় 12টামান টীম আহিব, 12 টীমে যাৰ পাৰফৰ্মেঞ্চ ভাল, যোনে ৰাইজৰ কাৰণে কাম কৰিছে, যাৰ মানে ডিফেন্স ভাল আছে, যাৰ ষ্টপাৰ ভাল আছে, যাৰ ফৰৱাৰ্ডিং ভাল আছে, তেওঁলোকে জিকিব। তো সেই হিচাপে আজি তাৰিখত আজি বিজেপি চৰকাৰ মানে সেৱাই ধৰ্ম বুলি আগবাঢ়িছে ৰাইজৰ মন জয় কৰি। তেওঁলোকে লিডাৰশ্বিপ কৰা নাই, ৰাইজৰ মন জয় কৰি যিহেতু বিজেপি দল গঠন হৈছে, বিজেপিয়ে চৰকাৰ বনাইছে, তো বিজেপি হ'ব। আৰু কোনোবা দল সংগঠন বনাইছে, মই কৈছোঁ নহয়, ফুটবল খেল টুৰ্ণামেণ্টটো হ'ব লগা আছে, বিভিন্নজনে মানে এপ্লিকেশ্যন কৰিছে, মই টীম বনাইছোঁ, কিবা কিবা ইলেভেন কিবা কিবি নাম দি তেওঁলোকে বনাব। এতিয়া ইফালে BTC নিৰ্বাচনত বিজেপিয়ে প্ৰাৰ্থিত্ব প্ৰদান কৰা 26খন আসনৰ ভিতৰত 20খন আসনত জয়ী হোৱাৰ আশা পুহি ৰাখিছে নেতাগৰাকীয়ে। আৰু লগতে তেওঁ কয় যে যিহেতু আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিৰ লক্ষ্য 100ৰ ঊৰ্ধ আসন লাভৰ ক্ষেত্ৰত, BTCটো বিজেপিৰ ভেটি শক্তিশালী কৰিবলৈ কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা নকৰাকৈয়ে বিজেপিয়ে BTCত প্ৰাৰ্থিত্ব প্ৰদান কৰিব। যিহেতু BTC পৰিষদীয় নিৰ্বাচনত বিজেপিয়ে কোনো ৰাজনৈতিক দলৰ লগত মিত্ৰতা কৰা নাই, গতিকে বিজেপিৰ কাৰো লগত বিৰোধিতাও কৰা নাই, কিন্তু BTCত বিভিন্ন দল সংগঠনে বিৰোধ সৃষ্টি কৰাৰ লগতে বিজেপিক লক্ষ্য কৰি লৈছে যদিও বিজেপি দলে আন ৰাজনৈতিক দলক লক্ষ্য কৰি লোৱা নাই বুলি এক তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় বিজেপি নেতা প্ৰেম তামাঙে।
সেয়া যিয়ে নহওক রাজনৈতিক ফুটবল খেলখনত কোনে কিমানটা গল খায় আৰু কোন দলে বিজয় হ'ব সেয়া পৰৱৰ্তী সময়তহে দেখিবলৈ পোৱা যাব। নং দফা আছে তাক লৈ গোৰ্খা জনগোষ্ঠীয়ে এক অসুৰক্ষিত ধৰণৰ তেওঁলোকে অনুভৱ কৰি আছে, এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়াটো কেনেকুৱা? মই ভাৰতীয় জনতা পাৰ্টী ৰাজ্যিক সমিতি কাৰ্যনিৰ্বাহক হিচাপে আজি পোনপ্ৰথমবাৰৰ বাবে বাঁকুড়া আৰু উদালগুৰি জিলাত আজি বিটিএডিত নিৰ্বাচনী বঁটা চলি আছে, তাৰে আমাৰ নেতৃত্বই মোক পঠিওৱাৰ কাৰণে মই আজি বাঁকুড়া জিলাত উপনীত হৈছোঁ। আৰু মই দেখিও পাইছোঁ যে ছয় নঙৰ দফালৈ যিখিনি হৈছৈ আজি বিভিন্ন পাব্লিকৰ মাজত আজি বিভিন্নজনে যেনেধৰণে অপপ্ৰচাৰ চলাই আছে বিজেপি দলটোক ছবিটো মানে ধূলিহা কৰিবৰ কাৰণে, সেইটো সম্পূৰ্ণ মিছা কথা। আৰু মই প্ৰাক্তন এসময়ত ছাত্ৰ নেতা হিচাপেও মই এই বিষয়ত বহুবাৰ চৰকাৰৰ লগত বহিছিলোঁ আৰু আজি তাৰিখত মই চৰকাৰৰ এজন অংশীদাৰ হিচাপে মই কথা এটা স্পষ্ট কৰিব বিচাৰোঁ যে গোৰ্খা জনগোষ্ঠী বুলি নহয়, অসমত বসবাস কৰা প্ৰতিটো খিলঞ্জীয়া জাতি জনজাতিৰ লোকসকল ইয়াত সুৰক্ষিত হৈ থাকিব, এইটো সদায় স্পষ্ট। আৰু গোৰ্খা জনগোষ্ঠীৰ মাজত আজি মই দেখিব পাইছোঁ বাঁকুড়াত বিশেষকৈ পোনপ্ৰথমভাৱে মই গম পালোঁ যে ছয় নম্বৰ দফালৈ বোলে গোৰ্খা জনগোষ্ঠীক বোলে কিবা অৱহেলিত কৰা হৈছে, এইটো কথা নহয়। এই ভাৰতৰ সংবিধানত কোনো এটা ইণ্ডিভিজুৱেল এটা জাতি জনগোষ্ঠী অৱহেলাৰ কথা হ'বই নোৱাৰে। আৰু ইয়াত অসমত তথা ভাৰতবৰ্ষৰ নিৰ্মাণৰ ক্ষেত্ৰত অসম নিৰ্মাণ ক্ষেত্ৰত গোৰ্খা জনগোষ্ঠীৰ অজস্ৰ ভূমিকা আছে আৰু এই অসম চৰকাৰে তথা আজি বিজেপি চৰকাৰে আমি এই পদে পদে গ্ৰহণ কৰিছোঁ। আৰু এইখিনি ক্ষেত্ৰত আজি তাৰিখত চৰকাৰী মহলত কোনো ধৰণৰ আলোচনাই হোৱা নাই। অঁ হয়, এটা কথা স্পষ্ট, অক্টোবৰ মাহত যে যি সমিতি এখন বনাই দিয়া হৈছিল সেই সমিতিৰ তেওঁলোকে দস্তাবেজ দাখিল কৰাৰ কথা আছিলে, কিন্তু সেই কথাটো আজি দুবছৰৰ ভিতৰত ছাবমিছনৰ কথা কোৱা হৈছিলে, কিন্তু এছাম ছাত্ৰ সংগঠনে এইখিনি মিছা অপপ্ৰচাৰ কৰি আজি নিৰ্বাচনী প্ৰাক মুহূৰ্তত এইখিনি অপপ্ৰচাৰ চলাই ৰাইজৰ মাজত বিভ্ৰান্তি কৰিবলৈ তেওঁলোকে চেষ্টা চলাই আছে। আৰু মই এজন প্ৰাক্তন মানে ছাত্ৰ নেতা হিচাপে মই এটা কথা স্পষ্ট কৰিব বিচাৰোঁ যে আজি ছয় নম্বৰ দফালৈ অসম চৰকাৰ কোনো ধৰণৰ ভাৰত চৰকাৰৰ আলোচনা হোৱা নাই। যেতিয়া আলোচনা হ'ব তেতিয়া আমি জনগোষ্ঠীয় ৰিপ্ৰেজেণ্টেটিভ হিচাপে নিশ্চয় আমি প্ৰতি জাতি জনগোষ্ঠীৰ সুৰক্ষাৰ স্বাৰ্থত বিজেপিয়ে নিশ্চয় এক পদক্ষেপ গ্ৰহণ কৰিব, এই কথাটো স্পষ্ট হিচাপে ৰাইজে জনাটো দৰকাৰ হয়। আৰু ৰাইজে এইখিনি ক্ষেত্ৰত ছয় নম্বৰ দফালৈ যাতে কোনো ধৰণৰ হৈচৈ কোনো ধৰণৰ অপপ্ৰচাৰত যাতে তেওঁলোকে বলি নহয় তাৰ কাৰণে মই আহ্বান জনাইছোঁ। যিহেতু দেখা গৈছে যে আহি থকা বিধানসভা নিৰ্বাচন সমাগত, এনে সময়তে আপোনাৰ একালৰ সহযোগী বুলি ক'ব লাগিব সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত এটা নতুন ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দল গঠনৰ কুচকাৱাজ চলি আছে, এই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰিব? চাওক এটা কথা, এইটো মই যিহেতু ছাত্ৰ সংগঠনে মই বিলঞ্চ কৰিছোঁ, আজি ফুটবল খেলিবলৈ চবেই ইচ্ছা কৰে নহয় জানো, ফুটবল খেলিবলৈ জাৰ্চি চাৰ্চি পিন্ধি চবেই আহে, কিন্তু জিকেতো কোনে? যোনে ভাল খেলিব সি জিকিব নহয় জানো, যোনে ভাল খেলিব সি জিকিব। এতিয়া বহুত পাৰ্টি ওলাব, এতিয়া মানে বেলেগ বেলেগ নাম লৈ বহুত আহিব, এতিয়া নহয় জানো, এতিয়া এটা অঞ্চলত যদি ফুটবল খেলা হয় বাৰটামান টীম আহিব, বাৰটা টীমে যাৰ পাৰফৰ্মেঞ্চ ভাল, যোনে ৰাইজৰ কাৰণে কাম কৰিছে, যাৰ মানে ডিফেন্স ভাল আছে, যাৰ ষ্টপাৰ ভাল আছে, যাৰ ফৰৱাৰ্ডিং ভাল আছে, তেওঁলোকে জিকিব। তো সেই হিচাপে আজি তাৰিখত আজি বিজেপি চৰকাৰ মানে সেৱাই ধৰ্ম বুলি আগবাঢ়িছে ৰাইজৰ মন জয় কৰি, তেওঁলোকে লিডাৰশ্বিপ কৰা নাই, ৰাইজৰ মন জয় কৰি যিহেতু বিজেপি দল গঠন হৈছে, বিজেপিয়ে চৰকাৰ বনাইছে, তো বিজেপি হ'ব। আৰু কোনোবা দল সংগঠন বনাইছে, মই কৈছোঁ নহয় ফুটবল খেল টুৰ্নামেণ্টটো হ'ব লগোৱা আছে, বিভিন্নজনে মানে এপ্লিকেশ্যন কৰিছে, মই টীম বনাইছোঁ, কিবা কিবা ইলেভেন কিবা কিবি নাম দি তেওঁলোকে বনাব এতিয়া। আৰু যেতিয়া ফিল্ডত নামিব তেতিয়াই গম পাব কেইটা গ'ল খাব, সেই কথাটো তেওঁলোকে জানি থোৱা ভাল। আৰু মই কোনোবা মানে কাবাক ইটিকিং কৰা নাই আৰু কোনো এটা ৰাজনীতিক দলক মই দোষাৰোপ নকৰোঁ, কিন্তু বিজেপি দলৰ আজি ষ্ট্ৰাইকাৰো ভাল আছে, ষ্টপাৰো ভাল আছে, ফৰৱাৰ্ডিং ভাল আছে, ডিফেন্স ভাল আছে, আৰু সেৱাই ধৰ্ম লৈ আগত সেৱাই ধৰ্ম আগত লৈ আজি জনতাৰ কাৰণে জনতাৰ সেৱক হিচাপে আজি বিজেপি দল গঠন হৈছে, বিজেপিয়ে চৰকাৰ গঠন কৰিছে। আৰু বিজেপিয়ে আজি পৰ্যন্ত 15 বছৰ বিজেপি অসমত চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত ভূমিকা গ্ৰহণ কৰিব, এইটো কথাত মানে নুই কৰিব নোৱাৰি। বিজেপি দলে ইমান বছৰে কিন্তু বিপিএফৰ লগত মিত্ৰতাত আহি তেওঁলোকে এক বুজাবুজিৰ মাজেৰে নিৰ্বাচন খেলিছিলে, এইবাৰ কিন্তু তেওঁলোকে সম্পূৰ্ণ এককভাৱে আপোনালোকৰ দলে ইয়াত প্ৰাৰ্থিত্ব দিছে, গতিকে বিজেপিয়ে কিমানখন আসন পাব বুলি আপুনি ভাবে? চাওক মই যোৱা মাৰ্চ মাহতে মই আচলতে বিজেপি দলত আহিছোঁ, তেতিয়া যোৱা 4 তাৰিখে যি আমাৰ কাৰ্যনিৰ্বাহক সভা, ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা যোনটো হ'ল, তাত আমি গম পালোঁ যে 26খনকৈ আসন বিজেপিয়ে নিজকে দিছে,
কিছুমান কাম করবলে দিগদার হয় যেতিয়া ঘরের মানে গড়াকী না থাকে কি হয় মানে লোকর উপর যদি ভরসা যদি তুমি এখন রাজ্য চলাব নোৱারা মানে কিবা একটা চলাব গাঁও সমাজ চলাব নোৱারা এখানে বিজেপি এটা ইচ্ছা করেছে যে আমি ইচ্ছা করেছো যে বিটিসি এলাকাত যদি আমার ছাব্বিশখনের ভিতর যদি বিশখনও আসন পাও তেতিয়া আমার বহুখিনি ক্ষেত্রত আমার সুবিধা হব আর বিশেষকে আমার এইটো উদ্দেশ্যকে ডাঙর উদ্দেশ্য হল এবার আমি 100+ আমি বিধানসভাত আমি আমি জিকিম সেই উদ্দেশ্যত আমি বিটিসিটো আমার বিজেপির ভারতীয় জনতা পার্টির ভেটিটো মজবুত করিব পারার কারণে কিন্তু বিভিন্ন সময়ত বিটেডি চারিটা জেলাত যেখানে আমার বিজেপি কর্মী আসে তেওঁলোকৰ আহ্বান আসে যে বিজেপিয়ে নিজস্বকৈ তেওঁলোকে খেলিব লাগে সেইবুলি নহয় কাৰ লগত এলায়েন্স কৰিছে নকৈছে সেইটো নহয় কাৰ লগত বিৰোধো নাই কিন্তু সেইকাৰণে কৈছে নিজস্ব খেলিবলৈ আহিছে সবে খেল তাৰ কোনো বিৰোধ বোলা বস্তু নাই কিন্তু ইয়াত বিৰোধ সৃষ্টি কৰাব দেখি পাইছোঁ বিভিন্ন দল সংগঠনে বিজেপিক টার্গেট কৰিছে কিন্তু বিজেপিয়ে কিন্তু বেলেগ দলক টার্গেট কৰা নাই কেলে খেলছো খেল যাৰ পারফরমেন্স ভাল হি জিকিব তাৰ লগে কোনো সন্দেহ নাই সেইকাৰণে জনতাকো যাৰ পারফরমেন্স ভাল তাক সহযোগ কৰিব না আমি আহ্বান জনাম। গুৰেশ্বৰ প্ৰাবিপ্লৱ চিমৰীয়া ৰিপৰ্ট অস্ত্ৰী।